Hello guys, welcome to my Babita home new cook recipe. Apnalokok punorbar hokoloke sonaiso aji ma apnalokor babe loi aisu eta notun recipe heitu hoise bengena bilahi pitika. Apnaloke khai bohutte bhal paba, bohutte tasty hoy. Ahok ami ei recipe tu banao jetu entire din hoy apnalara khai bohut bhal paba. Ahok ami ei pitika tu etia banabole arambho koru. Friends, as I am a pitika bonam, a two bangana loisu, a two bilahi loisu, aro a two capsicum loisueta, aro to bilahiata loisu, aro to notunalo horuta loisu, a two conieta loisu, or pias and a catuta loisu. Aho, ami a pitika to etia, and a cabona ram bokoro. Boil goribor and editing. Etia me bilahita aro to bangana to palder to loisu. এয়া এতিয়া আমি কি কৰিম ইয়াতে আপোনাৰ মিঠাতেল খানি দিম ধুনিয়া কৰি তে মিঠাতেল এনেকা মিঠাতেল খানি ভালদৰে খানি লৈছো ইয়াতে বিলাহী দিতাত এতিয়া আমি এনেকা ফুটা কৰি দিম ঠিক তেনেদৰে এইকেইটা তো এনেকা ফুটা কৰি বিলাহ এইটা তো এনেকে ফুটা কৰি কৰি দি দিছো কিজে আৰু আহক এতিয়া আমি আমি আলু এইটা তো এনেকে দি দিছো এসা আমি এনেকে গেছতে এনেকে পুৰিব দিছো গুতেখিনি এখিনি গুতেখিনি পুৰাৰ পিছত আমি চাটনিটো এতিয়া বনাবৰ কাৰণে আৰম্ভ কৰিম আমাৰ বেঙেনা কেপসিকাম বিলাহি কণী এখিনি হৈ গল আৰু জলকিয়াটাও এনেকে পুৰি লৈছো আৰু কেঁচা জলকিয়াটাও লৈছো তেতিয়া ফ্লেভাৰটো বেছি ভাল আহে পিয়াজ লৈছো এনেকা এতিয়া আমাৰ আলুগিতা হ'ব বাকী আছে আলুগিতা মানে অকণমান দেৰিকৈ সিজে বাকীকেইটা বস্তু সোনকালে সিকি যায় সিজি যায় আলুগিতা হ'ব অকণমান বাকী আছে আৰু এতিয়া আমি বেঙেনাটো ভালদৰে চেলাই লৈছো এনেকা এতিয়া আমাৰ বেঙেনাটো এনেকৈ চেলোৱা হৈ গ'ল এতিয়া আমি এইখিনি এনেকৈ কাটি দিছোঁ ইয়াত দেখিছে আমাৰ এইখিনি হৈ গ'ল বেঙেনা এতিয়া আমি কেপচিকামটো আপোনাৰ এনেকৈ এৰুৱাই দিম ঠিক তেনেকৈ বিলাহীটো আমি তেনেকৈ দি দিছোঁ এৰুৱাই এয়া দেখিছে আপোনালোকে এয়া আমাৰ এইখিনি ৰেডি হৈ গ'ল এতিয়া আলু দুটা হ'ব বাকী আছে ফ্ৰেণ্ডছ এয়া দেখিছে আমাৰ আলু দুটাও ৰেডি হৈ গ'ল আহক এতিয়া আমি পিটিকাটো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ এয়া দেখিছে আমাৰ গোটেইখিনি ৰেডি হৈ গ'ল এয়া চাওক এয়া আলু দুটা বেঙেনা এ কেপচিকাম এ বিলাহী সবখিনি আমাৰ ৰেডি হৈ গ'ল এতিয়া আমি পিটিকা কৰিম আপোনালোকে বেষ্ট উইণ্টাৰত ইমান ধুনীয়াকৈ গেছত বনায়ো পিটিকা বনাই খাব পাৰে আহক আমি এতিয়া পিটিকাটো বনাওঁ এতিয়া আমি পিঁয়াজটো ধুনীয়াকৈ কাটি দিছোঁ এনেকা ইয়াতে আমাৰ পিঁয়াজটো হৈ গ'ল এতিয়া আমি কেঁচা জলকীয়াখিনি কাটি দিম ধুনীয়া কৰি সৰু সৰু কৰি এইখিনি আমাৰ হৈ গ'ল এতিয়া আমি কেঁচা তেল এড কৰিম ইয়াতে এনেও ভাল লাগে কেঁচা তেল দিলে পিটিকাত এতিয়া আমি সোৱাদ অনুসৰি এয়া নিমখ ইয়াতে দি দিছোঁ এতিয়া আমি ধুনীয়াকৈ পিটিকি দিম এয়া দেখিছোঁ এয়া চাওক আমি ইমান ধুনীয়াকৈ পিটিকিছোঁ এয়া দেখিছে এয়া দেখিছে আমাৰ চাটনি ৰেডি এতিয়া আপোনালোকে গৰম গৰম ভাতৰ লগত এই চাটনিটো পৰিৱেশন কৰিব পাৰে আজিলৈ ইমানে ধন্যবাদ
হে গাইজ, মোৰ যদি এই আপোনালোকৰ বিলাহী, বেঙেনা, কেপচিকাম পিটিকাটো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তলত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে নতুন নতুন আপডেটসমূহ পাই থাকে। আৰু আজিলৈ ইমানেই, ধন্যবাদ।